নমস্কার, মই লীলা দেৱী অন্য এটা ভিডিওলৈ আহিছোঁ। আজি কেইজনমান পাৰ্পল কালাৰত দেখাওঁ আৰু ৰেডি টু ৱেৰ কৰিছোঁ। কিছুমান ৰেডি কৰা নাই, মই কৰি আছোঁ। পূজা যিহেতু আহি পালে, এইযোৰ চব ৰেডি টু ৱেৰ। কিমান ধুনীয়া লাগিছে! হালধীয়া ফুল দিছোঁ, হালধীয়া দহি কৰি দিছোঁ, একদম ধুনীয়া লাগিছে। এই কাপোৰযোৰ এতিয়া 4800 পাই যাব। যদি লাগে কাপোৰযোৰ ক'ব, একদম ধুনীয়া কাপোৰ, চব সুন্দৰ। এইযোৰ কাপোৰ যদি লাগে তেতিয়াহ'লে 4800 পাই যাব। 3613459 মোৰ হোৱাটছআপ নম্বৰ হয়, হোৱাটছআপ কৰিব। কাৰণ এতিয়া মানে আপোনালোকৰ কাৰণে চব কাপোৰ ৰেডি কৰি আছোঁ। আৰু মোৰ দোকানত সাধাৰণতে আপুনি অসমীয়া শিপিনীয়ে হাতে বোৱা কাপোৰখিনিহে পাব। কাৰণ মই মানে ভাবোঁ যে যিহেতু কামটো কৰিছোঁ, ইয়াৰ দ্বাৰা যাতে অসমীয়া মানুহখিনি, অসমীয়া মহিলাখিনি উপকৃত হয়, আৰু সেইটো কাৰণতে আচলতে মই দোকানখন দিছোঁ। আৰু গতিকে মই অসমীয়া শিপিনীয়ে বোৱা কাপোৰখিনিহে ৰাখিছোঁ। এইযোৰ চাওক কিমান ধুনীয়া লাগিছে এই কাপোৰযোৰ। এইযোৰ ৰেডি কৰা নাই বাৰু, আহিছে মাত্ৰ। এইযোৰ কিমান ধুনীয়া হৈছে! এইযোৰ ডিজাইনটো এটা কৰিছোঁ কি, এইখিনিতে অকণমান ডাঙৰ বুটা দি দিছোঁ, এইখিনিত থাকিব। আচলটো এনেকৈ এইখিনি, কাৰণ এই যে কলকাত, সৰু কলকাতটো দিছোঁ, এইটো মানে আপোনাৰ মেখেলাখন। এই কাপোৰযোৰ কিন্তু বহুত ধুনীয়া আছে, দুখি চহী গাঁঠাৰ পিছত এই কাপোৰযোৰ বিৰাট ধুনীয়া লাগিব। এইখন মেখেলা আৰু এইটো হ'ল ব্লাউজ। এই কাপোৰযোৰ যদি লাগে তেতিয়াহ'লে যোগাযোগ কৰিব 3613459091 যোগাযোগ কৰিব। আৰু কথাটো হ'ল কি, এই কাপোৰযোৰ 4500 পাব, ৰেডি কৰা নাই। আৰু যদি ৰেডি কৰি দিব লাগে 300 এটা এক্সট্ৰা লাগে। কাৰণ এতিয়া আমাৰ দোকানত মানে ভিৰ কৰিব লৈছে আৰু লাহে লাহে। আমাৰ মানে মোৰ নহয়, আমাৰ মাষ্টৰ, টেইলৰ মাষ্টৰ যিজন, টেইলৰ মাষ্টৰে আগতে মোৰ লগত কাম কৰিছিল, এতিয়া এই নিজাকৈ দিছে। কিন্তু সেইখন দোকানো আমি আমাৰ বুলিয়ে কৈ থওঁ আৰু, কাৰণ আজি ইমান বছৰ একেলগে কাম কৰি থাকিল যিহেতু, গতিকে। আৰু মই চিলোৱাখিনি তাতে কৰোঁ, মোৰ যিখিনি কাষ্টমাৰে চিলাব দিয়ে বা মোৰ দোকানৰ যিখিনি চিলাবলগীয়া কাপোৰ থাকে সেইখিনি মই তাতে চিলাই লওঁ। তাৰপিছত এযোৰ, এইযোৰো বহুত ধুনীয়া। এইযোৰ কিন্তু এৰী সূতাৰ কাম, এইযোৰ চব 4500 পাই যাব, ৰেডি কৰা নাই। পদ্মিনী কেঁচা পাটৰ হয় আৰু গোটেইখিনি একে কাপোৰ চব এইযোৰ। আৰু আচল মানে মাজত এইখিনি সৰু বুটাখিনি, মাজত সৰু বুটা আছে, দুইটা আচলতে এনেকৈ ডাঙৰকৈ আছে, মাজত এইখিনি সৰু বুটা আছে। আৰু আপোনাৰ মেখেলাখন, মেখেলাখন এইখন হয়। এইখিনি হালধীয়াখিনি এৰী সূতাৰ কাম, এইটো পিংকটো নহয়, কিন্তু হালধীয়াখিনি এৰী সূতাৰ কাম। এই কাপোৰযোৰ যদি লাগে পাই যাব। ইয়াৰ লগত মিলাই, কাষৰীৰ লগত মিলাই ব্লাউজ পিচটো দিয়া হৈছে। ইয়াৰ ছাইড পাৰিটোও এনেকুৱাই থাকিব, ঠিক আছে। কাপোৰযোৰ চিলোৱাৰ পিছত কিন্তু বহুত ধুনীয়া লাগিব। আচলতে কাপোৰবিলাক কি হয়, মই ৰেডি সেইকাৰণে কৰিছোঁ যে কাপোৰবিলাক যেতিয়ালৈকে ৰেডি নহয় তেতিয়ালৈকে আপুনি আচলতে কাপোৰযোৰ কেনে লাগিব সেইটো কথা ধৰিব নোৱাৰে। কাপোৰযোৰ ৰেডি হোৱাৰ পিছতহে ইয়াৰ লুকটো আহে। এইযোৰ চব জবাব। মই সদায় কৈ থাকোঁ যে আমাৰ শিপিনীৰ মানে জবাব নাই, আৰু এই জবাব ফুল একদম এম্ব্ৰইডাৰী কৰাৰ নিচিনা জবাব ফুল। এইযোৰ হালধীয়া এৰী সূতাৰ কাম চাওক কিমান ধুনীয়া লাগিছে। এইযোৰ কিন্তু ৰেডি আছে, দহিটো মিনা যিহেতু এইটোৰ লগত আছে, সেইকাৰণে মই দহিটো এইটোত দিছোঁ, হালধীয়াটো নিদি এইটো দিছোঁ। আৰু মেখেলাখন এইখন, আৰু ব্লাউজ পিচটো এই কাপোৰযোৰ যদি লাগে 4800, কাৰণ ৰেডি কৰা হৈছে এনেই 4500, আৰু ৰেডি কৰা কাৰণে 300। এনেই 400 হয়, কিন্তু হোলচেলত ৰেডি কৰা কাৰণে আপোনাৰ 300 এক্সট্ৰা হৈ যায়, 4800 পাই যাব। আজি গোটেইখিনি মই বেগুনীয়াই দেখাইছোঁ, এইযোৰ এযোৰ চব এইযোৰ কিমান ধুনীয়া। এই কাপোৰযোৰ যদি আপোনাক লাগে তেতিয়াহ'লে আপুনি ল'ব পাৰিব।